এটা লাগবো আপনার লড়া ছালী স্কুললে ভালকে যাব আপনাদের বাজার সময়লে যাব পারিবনে রাস্তা বুঝলি হলো আপনার যদি স্যাটিসফেকশন মানে ভাল পাচ্ছে আপনার এই রাস্তা আমার এল পি স্কুলের তো আমার এম এল এ লিস্টত আপনার এই রাস্তা আছে আর সেই দলংখন আছে আপনার মই এটা কথা বৰ ভাল পালো স্থানীয় বিধায়ক পৰমানন্দ ৰাজবংশী আৰু আমাৰ উপায়ুক্ত দৰঙৰ উপায়ুক্ত তেখেতসকলৰ লগত আজি আমি বানপীড়িত অঞ্চলসমূহ পৰিভ্ৰমণ কৰিলোঁ আৰু যিখিনি ৰিলিফ কেম্প আছে কেম্পখিনিও আমি পৰিভ্ৰমণ কৰিছোঁ। গতিকে বানপানীত এই অঞ্চলত এতিয়ালৈকে যিখিনি ক্ষয়ক্ষতি হৈছে বানপানীৰ পিছতহে কিমান ক্ষয়ক্ষতি হৈছে সেইটো নিৰ্ধাৰণ কৰিব পৰা যাব আৰু চাৰ্কল অফিচাৰে এইবিলাক ক'ত কি ক্ষয়ক্ষতি হৈছে এইবিলাক চাৰ্কল অফিচাৰে মানে চাই আছে। গতিকে আমি ৰিলিফ কেম্পত আমি ৰাইজক সুধিছোঁ যে তেওঁলোকৰ কিবা অসুবিধা পাইছে নেকি। গতিকে সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে যে অসুবিধা কোনো একো পোৱা নাই, তেওঁলোকে তাত খাদ্য ভালকৈ পাইছে, শিশু খাদ্য তেওঁলোকে পাইছে আৰু য'ত আজি যোৱাকালিৰ পৰা বা পৰহিৰ পৰা য'ত য'ত পানী উঠিছে পথাৰত ঘৰত হয়তো উঠা নাই, গতিকে সেই এই অঞ্চলতে ধৰক ঘৰত উঠা নাই পানী কিন্তু পথাৰত পানী উঠিছে। গতিকে সেই অঞ্চলসমূহতো আমি আমাৰ ডি চি ডাঙৰীয়া আৰু আমাৰ এম এল এ ডাঙৰীয়া আছে আমি আলোচনা কৰি লৈছোঁ। এই অঞ্চলতো গৰুৰ খাদ্যৰ কাৰণে আমি আজি ব্যৱস্থা কৰাৰ কথা আছে। গতিকে আমাৰ চাৰ্কল অফিচাৰে ইতিমধ্যে ৰিকুৱেশ্যন দিছে এতিয়া আজি পাই যাব। গতিকে গৰুৰ খাদ্যখিনিও আপোনাসকল মানে ইয়াৰে যিখিনি গৰু খাদ্য পশু খাদ্য পাব লাগে এই পশু খাদ্যখিনিও পাব আৰু তাৰ উপৰিও বানপানীৰ ক্ষেত্ৰত বানপানীয়ে য'ত ঘৰ দুৱাৰ ক্ষয়ক্ষতি হৈছে সেইটো বানপানীৰ পিছত এই গোটেইখিনি আচলতে আমাৰ এছেছমেণ্ট কৰা হ'ব আৰু সেই এছেছমেণ্ট কৰি যাৰ যি ক্ষয়ক্ষতি হৈছে সেইটো চাৰ্কল অফিচাৰে ডি চিক দিব আৰু ডি চিয়ে চৰকাৰলৈকে প্ৰেৰণ কৰিব আৰু সেই হিচাপে চৰকাৰে যিখিনি ক্ষয়ক্ষতি হৈছে তাৰ ক্ষতিপূৰণ চৰকাৰে নিশ্চয় দিব যিখিনি সম্পত্তিৰ ক্ষতি ক্ষয়ক্ষতি হৈছে। গতিকে এইখিনি কথাই আমি দেখিলোঁ আৰু তাৰ উপৰিও প্ৰতিটো কেম্পত দেখা গৈছে যে মেডিকেল টীম ৰখা আছে, কাৰোবাৰ অসুখ বিসুখ হ'লে মেডিকেল টীমে সম্পূৰ্ণ সহায় কৰিছে, বিনামূলীয়াকৈ ঔষধ দিছে, পানীৰ যোগানৰ ব্যৱস্থা কৰিছে, টিউবৱেল বহুৱাই দিছে যিবিলাক ৰিলিফ কেম্প আছে। গতিকে ৰাইজে যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰিছে চৰকাৰৰ যিখিনি কাৰ্য সেই কাৰ্যখিনি আৰু বিশেষকৈ আমাৰ এই সমষ্টিৰ বিধায়ক পৰমানন্দ ৰাজবংশী ডাঙৰীয়াৰ সকলো ৰাইজে কৈছে যে তেখেত 24 ঘণ্টাই ৰাইজৰ লগত লাগি থাকে, সদায় বানপানীৰ মাজতো তেখেত ওতঃপ্ৰোতভাৱে প্ৰতিগৰাকী মানুহৰ লগত তেওঁ সম্পৰ্ক ৰক্ষা কৰিছে। ডি চি অ' আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ তৰফৰ পৰা যিখিনি কৰিব লাগে সেইখিনি কৰিছে, গতিকে ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে কিন্তু বানপানীটো আৰু সকলোৰে মনত দুখ থাকিবই। বানপানীটো কমাৰ পিছত আমি ব্যৱস্থা কৰিম আৰু এই অঞ্চলৰ ৰাইজৰ এতিয়া আমি য'ত য'ত গ'লোঁ
সকলোৱে এটা কথাই কৈছে যে আমাৰ এই ৰাস্তাটো যিটো ৰাস্তাত আমি থিয় হৈ আছোঁ সেই ৰাস্তাটো আচলতে ভাল হ'ব লাগে। গতিকে এইবাৰ আমাৰ চৰকাৰৰ তৰফৰ পৰা আমাৰ বিধায়কসকলক কৈছিল যে আপোনালোকৰ সমষ্টিত কোনকেইটা ৰাস্তা আমি কৰিব লাগে, প্ৰথমতে এখন লিষ্ট দিব লাগে। গতিকে আমাৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়াই এইবাৰ লিষ্টত এই ৰাস্তাটোৱে দিছে, প্ৰায় 3 কিলোমিটাৰ দীঘল এই ৰাস্তাটো, এই ৰাস্তাটোৱে দিছে। ইয়াত এখন দলঙো হ'ব আৰু তাতে কালভাৰ্ট এটাৰ কথা কৈছে, কালভাৰ্টটো হ'ব। গতিকে এই ৰাস্তাটোৱে এইবাৰ প্ৰায়ৰিটি দিছে আৰু এই ৰাস্তাটো পকীকৰণ হৈ যাব এইবাৰ। আমাৰ বান পৰিস্থিতি বিশেষকৈ আমাৰ যি নেকি পশ্চিম দৰঙত অভাৱনীয় বানপানী হৈছে, বিশেষকৈ বুঢ়া গাঁও পঞ্চায়তত প্ৰায়বিলাক গাঁৱেই বিচ্ছিন্ন হৈ গৈছে, কামবিলাক গাঁৱতে জলমগ্ন হৈ গৈছে। আৰু এনেকুৱা হৈছে কি যে গাঁওবিলাক যদি মানে পানী উঠা নাছিল আজি 4 দিন আগতে, এতিয়া লাহে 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 মানে আমাৰ উত্তৰৰ পৰা পানীবোৰ আহি পেলাই এতিয়া জমা হৈছে। সেইকাৰণে আমাৰো এটা মানে অৱস্থা এটা এনেকুৱা হৈছে যে পানীবোৰ যেতিয়া জমা এতিয়া হৈছে, আগতে হোৱা নাছিলে। সেইকাৰণে আমাৰ গাঁওবুঢ়া বা অন্যান্য বিষয়াসকলে কোন কোন মানুহ ক্ষতিগ্ৰস্ত হৈছে সেইবিলাক তালিকা এতিয়া লৈ আছে। গতিকে আমি যিহেতু আছোঁ বান পীড়িতৰ কাষত, একো চিন্তা কৰিব নালাগে। আমাৰ গাঁৱৰ ৰাইজক আমি এটা কথাই কৈছোঁ যে সকলোৱে সহায় কৰক। আমাৰ গাঁওবুঢ়া আছে, আমাৰ চাৰ্কল অফিচাৰ আছে, আমাৰ অন্যান্য যিসকল বিষয়া আছে সেইসকলৰ সৈতে আমাৰ লগত যোগাযোগ কৰিলে হ'ল, কাৰণ মইতো ইয়াতে দিনে নিশাই মই ঘূৰি আছোঁ। আৰু মই এটাই কথা যে বান আক্ৰান্ত সকলো মানুহকে আমি কি যে সাহাৰ্য দিবই লাগিব, আৰু যি ধৰণে তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে সেইধৰণে ক্ষতিগ্ৰস্তসকলক আমি সাহাৰ্য দিমেই, সহায় কৰিমেই। কিন্তু এটাই কথা, সকলোৱে কিন্তু আন্তৰিকতাৰে আমাৰ লগত যোগাযোগ কৰিলে আমি নিশ্চয় সহায় কৰিম। এই বান আক্ৰান্ত অঞ্চলৰ পৰা গৈ পেলাই নিশা 9 বজাত মানে আমাৰ যিখিনি আমাৰ মানে লোক নিৰ্মাণ বিভাগৰ যিসকল ইঞ্জিনিয়াৰ আৰু যিসকল নেকি আমাৰ ঠিকাদাৰে কাম কৰি আছিলে আগৰ বা কামবিলাক চলি আছে, সকলোকে মাতি আনি মই এটা কথা কৈছোঁ যে বানপানী শুকোৱাৰ লগে লগে যিবিলাক ৰাস্তা বিচ্ছিন্ন হৈ গৈছে, যিবিলাক ৰাস্তা নেকি এনেকুৱা এটা অৱস্থা হৈছে যে এতিয়া যাবই নোৱাৰিম আমি স্কুললৈ, যাবই নোৱাৰিম মছজিদলৈ, যাবই নোৱাৰিম আমি মন্দিৰলৈ, সেইবিলাক ৰাস্তা যাতে অতি শীঘ্ৰে আমি মেৰামতি কৰিব পাৰোঁ, মানে পকীকৰণ নোহোৱালৈকে। একে বাৰিষাটো আৰু আহি আছে, এইটো বাৰিষাটো এইটো আৰম্ভণিহে, গতিকে ইয়াৰ পিছতো আৰু পানী আহিব। আমি সেইবাবেই এতিয়া সদ্যহতে আমি মানুহে যাতে চলাচল কৰিব পাৰে তাৰ কাৰণেই আমাৰ ইয়াৰ বিনম্ৰ প্ৰচেষ্টা।